নমস্কাৰ এই মুহূৰ্তত দিব ওলাইছো কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো দেশত CJPৰ ধুমুহা ইনষ্টাগ্ৰামত বিজেপিক শ্বেয়াৰ পেলালে ককৰোচ জনতা পাৰ্টিয়ে কোনো ধৰণৰ ৰেলী ৰাজনৈতিক সভা ভাষণ অবিহনে গঠন হোৱা এটা অনন্য ৰাজনৈতিক দল জন্মৰ মাত্ৰ 4 দিনতে বিশ্বৰ সৰ্ববৃহৎ দল বিজেপিক শ্বেয়াৰ পেলালে ককৰোচ জনতা পাৰ্টিয়ে ইনষ্টাগ্ৰামত বিজেপিৰ 8.7 মিলিয়ন ফলোৱাৰ্ছৰ বিপৰীতে ককৰোচ জনতা পাৰ্টিৰ ফলোৱাৰ্ছ হ'ল গৈ 12.9 মিলিয়ন সামাজিক মাধ্যমত এতিয়া ককৰোচ জনতা পাৰ্টিৰ অৰ্থাৎ CJPৰ ধুমুহা ৰাজনৈতিক কৌতুকেৰে বৰ্তমান সময়ত ইন্টাৰনেটত খলকনি তুলিছে ককৰোচ জনতা পাৰ্টিয়ে 4 দিন পূৰ্বে গঠন হোৱা ককৰোচ জনতা পাৰ্টিয়ে নিজৰ সামাজিক মাধ্যমত দলটোৰ সদস্য ভৰ্তিৰ বাবে এখন গুগল ফৰ্মো ৰাখিছে এই গুগল ফৰ্মৰ জৰিয়তে সদস্য ভৰ্তিৰ আহ্বানৰ প্ৰতি তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰ সমন্বিতে অন্য ৰাজনৈতিক দল এই ডিজিটেল আন্দোলনৰ সৈতে সংযুক্ত হৈছে বুলি চৰ্চা লাভ কৰিছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ কুৰবানীক লৈ মুছলমানে কোনো ধৰণৰ কম্প্ৰমাইজ নকৰে মুখ্যমন্ত্ৰীক সকিয়নি বিধায়কৰ জয়ৰ লগত খেলা নকৰিব বকৰি ঈদত গৰু ছাগলীৰ কুৰবানী হ'বই কুৰবানীক লৈ কোনো ধৰণৰ কম্প্ৰমাইজ নকৰে মুছলমান সমাজে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী শুভেন্দু অধিকাৰীক সকিয়নি বিধায়ক হুমায়ুন কবিৰৰ আৰু ইয়াৰ পিছতে আমি লগে লগে আগবাঢ়িছো ইয়াৰ পৰৱৰ্তীটো খবৰলৈ সিংগাপুৰত জুবিন গাৰ্গৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দাখিল সিংগাপুৰ আৰক্ষীয়ে দাখিল কৰিলে এই প্ৰতিবেদন কি আছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ মৃত্যুৰ গোচৰত সিংগাপুৰত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দাখিল সিংগাপুৰ আৰক্ষীয়ে দাখিল কৰে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন সিংগাপুৰৰ জুবিন গাৰ্গৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত পানীত ডুবিয়ে জুবিনৰ মৃত্যু হোৱা বুলি উল্লেখ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দাখিলৰ পিছতে সিংগাপুৰতো চাঞ্চল্যৰ সৃষ্টি হৈছে ইয়টৰ কেপ্টেইনৰ গাফিলতিৰ কথা উল্লেখ সিংগাপুৰ অধিবক্তাই যুক্তি দৰ্শায় যে নিচাসক্ত লোকক ইয়টত উঠিবলৈ দিয়াটো নিয়মৰ উলংঘা কৰে ইয়টত উঠাৰ পিছতো জুবিনে সুৰাপান কৰাৰ কথা উল্লেখ কৰিছে সিংগাপুৰ আৰক্ষীৰ তদন্তত ইয়টৰ কেপ্টেইনে আৰক্ষী আৰু কৰ্নাৰ্ছ কোৰ্টত দিছিল এই তথ্য আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ককৰোচ জনতা পাৰ্টিয়ে এইবাৰ কপাইছে অসম বিধায়কৰ মুখে মুখে ককৰোচ জনতা পাৰ্টিয়ে এইবাৰ তোলপাৰ লগাইছে অসমৰ ৰাজনীতিত চৰ্চা ককৰোচ জনতা পাৰ্টি শাসক বিৰোধী বিধায়কৰ মুখে মুখে এতিয়া ককৰোচ জনতা পাৰ্টিক লৈ বিভিন্ন জনৰ বিভিন্ন মত ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষত চৰ্চিত ককৰোচ জনতা পাৰ্টি পইতাচোৰা শব্দটোৰে এটা প্ৰজন্মক টাৰ্গেট কৰা হৈছিল সেই প্ৰজন্মই এতিয়া প্ৰতিবাদ কৰিছে ককৰোচ জনতা পাৰ্টিৰ দাবী ৰাইজৰ দাবী কিন্তু বিজেপি বিধায়কৰ মত পইতাচোৰাৰ পৰা সাৱধান ককৰোচ জনতা পাৰ্টিয়ে এইবাৰ তোলপাৰ লগাইছে অসমত আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ঈদৰ পূৰ্বে কুৰবানী লৈ আহি গ'ল SOP এইবাৰ ঈদত গৰু উটকে ধৰি অন্যান্য জন্তুৰ কুৰবানী নিষিদ্ধ কুৰবানী সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিলে চৰকাৰে ৰাজহুৱা স্থান ৰাজপথত দিব নোৱাৰিব কুৰবানী কেৱল অনুমোদিত স্থানতহে কুৰবানী দিব পাৰিব দিল্লী চৰকাৰে কুৰবানীক লৈ জাৰি কৰিলে SOP বকৰি ঈদৰ কুৰবানীক লৈ জাৰি হ'ল SOP এইবাৰৰ ঈদত গৰু টকে ধৰি অন্যান্য জন্তুৰ কুৰবানী নিষিদ্ধ কুৰবানী সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিলে চৰকাৰে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰত পদত্যাগ কৰিবই লাগিব কেন্দ্ৰীয় শিক্ষামন্ত্ৰীয়ে বিপুল সঁহাৰিৰ পাছত একশ্যন আৰম্ভ ককৰোচ জনতা পাৰ্টিৰ সামাজিক মাধ্যমত সঁহাৰিৰ পিছতে একশ্যন ককৰোচ জনতা পাৰ্টিৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবী শিক্ষামন্ত্ৰীৰ ভুলৰ বাবে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ হাৰাশাস্তি হৈছে নিটৰ পৰীক্ষাটো ব্যাপক খেলিমেলিৰ বাবে দোষী শিক্ষামন্ত্ৰী নিটৰ খেলিমেলিৰ বাবে তিনি শিক্ষাৰ্থীয়ে ইতিমধ্যে জীৱন শেষ কৰিছে শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ কৰিব লাগিব বুলি মন্তব্য
সামাজিক মাধ্যমত সহাৰৰ পিছতে এতিয়া একশ্যন মোডত ককৰোচ জনতা পাৰ্টি আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ ধুবুৰীত সম্পূৰ্ণৰূপে নিষিদ্ধ গৰু মহ কুৰবানী প্ৰথমবাৰলৈ ধুবুৰীত লোৱা হ'ল এক ডাঙৰ সিদ্ধান্ত এইবাৰ ঈদত কোনেও নিধন কৰিব নোৱাৰিব গৰু মহ নিয়ম মাফিকভাৱে ছাগলী আৰু ভেড়াহে দিব পাৰিব কুৰবানী প্ৰশাসনৰ সৈতে হোৱা গুৰুত্বপূৰ্ণ বৈঠকৰ পাছত এই সিদ্ধান্ত আৰু মাৰ্কাজ কমিটি আৰু ঈদগাহ কমিটিয়ে বৈঠকত ল'লে এই সিদ্ধান্ত গো সুৰক্ষাৰ অধীনত 5টাকৈ নীতি মানি এই সিদ্ধান্ত গ্ৰহণ 28 মে জিলাখনত সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব গো নিধন ধুবুৰীত প্ৰতিটো অঞ্চলতে বাহাল থাকিব এই নিয়ম ঈদৰ সময়ত শৃংখলা বজাই ৰাখিবলৈ কেতবোৰ সিদ্ধান্ত গ্ৰহণ ধুবুৰীত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে গৰু মহ কুৰবানী আৰু ইয়াৰ পিছতে আমি আগবাঢ়িছোঁ পৰৱৰ্তীটো খবৰলৈ দেশত ভয়াবহ ইন্ধন সংকট ইটালীৰ পৰা উভতিয়ে প্ৰধানমন্ত্ৰীৰ জৰুৰী বৈঠক দেশত ভয়াবহ ইন্ধন সংকট ইটালীৰ পৰা উভতিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জৰুৰী বৈঠক দিল্লীৰ সেৱাতীৰ্থত কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ হাই প্ৰফাইল বৈঠকত উপস্থিত হৈছে গৃহমন্ত্ৰী অমিত শ্বাহ বৈঠকৰ পিছতে হ'ব পাৰে বৃহৎ ঘোষণা দেশত ভয়াবহ ইন্ধন সংকট ইটালীৰ পৰা উভতিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জৰুৰী বৈঠক আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ বিধানসভাত অখিল গগৈৰ বিকট চিঞৰ ৰাজ্যপালৰ ভাষণৰ মাজতে মূল্য বৃদ্ধিক লৈ উত্তাল সদন অখিল গগৈৰ বিকট চিঞৰ ৰাজ্যপালৰ ভাষণৰ মাজতে মূল্য বৃদ্ধিক লৈ উত্তাল সদন চিলিণ্ডাৰ পেট্ৰলৰ মূল্য বৃদ্ধিক লৈ উত্তাল অখিল গগৈ ৰাজ্যপালৰ ভাষণ চলি থকাৰ মাজতে মূল্য বৃদ্ধিক লৈ হুলস্থুলীয়া পৰিৱেশ বিধানসভাত অখিল গগৈৰ বিকট চিঞৰ বক্ৰী ঈদক লৈ কেন্দ্ৰীয় হিলাল কমিটিৰ ডাঙৰ ঘোষণা চৰকাৰৰ SOP মতে পালন কৰক ঈদ চৰকাৰৰ SOP মতে উদযাপন কৰক ঈদ কুৰবানীত কোনো বিশেষ জন্তু দিব লাগে বুলি কথা নাই ছাগলী ভেড়া অথবা দুম্বাৰেও কুৰবানী দিব পাৰি গোমাতাক আমাৰ ভাইসকলে পূজা কৰে তেনে ক্ষেত্ৰত আনে মনত দুখ পোৱা কাম কৰাটো উচিত নহয় চৰকাৰে যি নিৰ্দেশনা আনিছে সেইমতে উদযাপন কৰক ঈদ 28 মেত অসমত ঈদ উদযাপন কৰা হ'ব এই আহ্বান কেন্দ্ৰীয় হিলাল কমিটিৰ সভাপতি মৌলানা ফখৰুদ্দিন আহমেদৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ ৰাজ্যত নতুনকৈ 15 লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ শীঘ্ৰেই কৰক আবেদন ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ পৰিয়ালৰ বাবে আহি গ'ল ভাল খবৰ নতুনকৈ 15 লাখ লোকে লাভ কৰিব এতিয়া চৰকাৰী পকী ঘৰ চৰকাৰী ঘৰ নোপোৱা প্ৰতিটো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব চৰকাৰী পকী ঘৰ শীঘ্ৰেই কৰক আবেদন চৰকাৰী ঘৰ লাভৰ বাবে শীঘ্ৰেই সাজু কৰক নথি পত্ৰ ৰেচন কাৰ্ড আধাৰ কাৰ্ড পেন কাৰ্ড থাকিলে লাভ কৰিব চৰকাৰী পকী ঘৰ গাঁও আৰু নগৰৰ সকলো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ